নমস্কার। আপনালোকে আগতে আমাক লগ পাইছিল সোমবাৰৰ পৰা শুক্ৰবাৰলৈ, কিন্তু এতিয়া আপোনালোকে আমাক লগ পাব সোমবাৰৰ পৰা শনিবাৰলৈ, অৰ্থাৎ সপ্তাহটোৰ ছটা দিন, এই অহা 21 জানুৱাৰীৰ পৰা। সময়টো কৈ দিয়ক। সময়টো সন্ধিয়া 8 বজাত আৰু নিশা 10 বজাত নেকি? চাবলৈ নাপাহৰিব বেহাৰবাৰী আউটপোষ্ট 8 বজাত আৰু 10 বজাত কেৱল ৰেঙনিত।